এই মুহূৰ্তৰ ডাঙৰ খবৰ অসমৰ প্ৰতিটো বৰ্গৰ প্ৰতিজন ৰাইজক প্ৰভাৱিত কৰিব এই খবৰে ৰূপায়ণ হ'ব অসম চুক্তিৰ ছয় নং দফা হয় আপুনি ঠিকেই শুনিছে ঊনৈছশ পঁচাশী চনৰ চৈধ্য পোন্ধৰ আগষ্টৰ নিশা স্বাক্ষৰিত অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ হ'বলৈ গৈ আছে দুহেজাৰ চৌব্বিছ চনত অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ হ'ব অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণৰ কাৰণে যিখন কমিটি গঠন কৰি দিয়া হৈছিল ন্যায়াধীশ বিপ্লৱ কুমাৰ শৰ্মাৰ নেতৃত্বত সেই কমিটিখনে যিবোৰ পৰামৰ্শ আগবঢ়াইছিল আৰু সেই পৰামৰ্শসমূহ আগবঢ়াইছিল ফেব্ৰুৱাৰী দুহেজাৰ বিছ চনত পৰামৰ্শসমূহ জমা কৰাৰ চাৰি বছৰৰ পিছত অসমৰ মুখ্যমন্ত্ৰীয়ে ঘোষণা কৰিছে সেই পৰামৰ্শসমূহ ৰূপায়ণ কৰা হ'ব অৰ্থাৎ অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ কৰিবলৈ যিখন কমিটি গঠন কৰি দিয়া হৈছিল কমিটিখনে ছয় নং দফা ৰূপায়ণ কৰিবলৈ যিকেইটা পৰামৰ্শ দিছিল সেইকেইটা পৰামৰ্শৰ সাতাৱন্নটা পৰামৰ্শ সৰ্বমুঠ সাতষষ্ঠিটা পৰামৰ্শৰ সাতাৱন্নটা পৰামৰ্শ অসম চৰকাৰে ৰূপায়ণ কৰিব এই ঘোষণা কিছু সময়ৰ আগতে অসমৰ মুখ্যমন্ত্ৰীয়ে কৰিছে লখিমপুৰত যিখন কেবিনেট বৈঠক অনুষ্ঠিত হৈছিল সেই কেবিনেট বৈঠকত বিপ্লৱ শৰ্মা কমিটীৰ অৰ্থাৎ অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ কমিটিৰ প্ৰতিটো পৰামৰ্শই থ্ৰেডৱেয়াৰ আলোচনা কৰা হয় আৰু তাৰপিছত কেবিনেট এক সিদ্ধান্তত উপনীত হয় যে ইয়াৰে সাতাৱন্নটা যি পৰামৰ্শ সেই পৰামৰ্শ ৰাজ্য চৰকাৰৰ যোগেদিয়ে অসম বিধানসভাত আইন গৃহীত কৰি নতুবা ৰাজ্য চৰকাৰে কেবিনেট এক অনুমোদনৰ যোগেদিয়ে সেই কমিটি সেই পৰামৰ্শসমূহ ৰূপায়ণ কৰিব পাৰে অৰ্থাৎ পঁচাশী শতাংশ পৰামৰ্শ অসম চুক্তিৰ স্বয়নং দফা ৰূপায়ণ কমিটিৰ পঁচাশী শতাংশ পৰামৰ্শ অসম চৰকাৰে নিজাববীয়াকৈ ৰূপায়ণ কৰিব বাকী দহ শতাংশ পোন্ধৰ শতাংশ যি পৰামৰ্শ অৰ্থাৎ দহটা পৰামৰ্শ যিকেইটা পৰামৰ্শই অসম চৰকাৰে ৰূপায়ণ কৰিব নোৱাৰে অসম চৰকাৰৰ সাংবিধানিক ক্ষমতা নাই সেইকেইটা কেন্দ্ৰলৈ প্ৰেৰণ কৰিব আৰু কেন্দ্ৰই কেন্দ্ৰীয়ভাৱে লোকসভাত আইন গৃহীত কৰি বাকীকেইটা পোন্ধৰটা পৰামৰ্শ কেন্দ্ৰীয় চৰকাৰে গৃহীত কৰিব অৰ্থাৎ যিধৰণে মুখ্যমন্ত্ৰীয়ে কৈছিলে দাড়ী কমাৰ পৰিৱৰ্তন নঘটোৱাকৈ অসম চুক্তিৰ ছয়নং দফা কমিটিৰ প্ৰতিবেদন ৰূপায়ণ কৰা হ'ব সেই দিশতেই অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ কমিটিৰ প্ৰতিবেদন কাৰ্যকৰী হোৱাৰ দিশত আগবাঢ়িছে নেকি এই মুহূৰ্তৰ প্ৰাসংগিক প্ৰশ্ন প্ৰথমতে মুখ্যমন্ত্ৰীয়ে কি কৈছিল কেবিনেট বৈঠকৰ অন্তত যিখন সংবাদমেল সম্বোধন কৰিছিল সেই সংবাদমেলত চাৰি মিনিট তেওঁ অসম চুক্তিৰ ছয় নং দফা ৰূপায়ণ ৰূপায়ণৰ সন্দৰ্ভত মন্তব্য আগবঢ়াইছিল তেওঁ কি কৈছিল শুনিলৈ আহক তাৰপিছত আঁৰৰ কাহিনীলৈ যাম বিশ্লেষণ লৈ যাম শুনো শুনো আহক মুখ্যমন্ত্ৰীয়ে কি কৈছিল অসম চুক্তিৰ ছয় নম্বৰ দফা ৰূপায়ণৰ ক্ষেত্ৰত জাষ্টিছ বিপ্লৱ শৰ্মা কমিটি গঠন কৰা হৈছিল আৰু কমিটিৰ ৰিকমেণ্ডেশ্যন দিওঁতেই আমি কৈছিলোঁ যে কমিটীয়ে আমাক তিনি বছৰ এই বিষয়টো পৰীক্ষা কৰাৰ কাৰণে সময় দিছে আৰু আমি পৰীক্ষা নিৰীক্ষা কৰি আমি ৰাজ্য চৰকাৰৰ আউটাৰ ভিতৰত অহা ৰিকমেণ্ডেশ্যন বিলাক আমি ৰূপায়ণ কৰিম আৰু যিখিনি কেন্দ্ৰীয় চৰকাৰৰ আওতাত আহে তাক আমি কেন্দ্ৰীয় সৈতে আমি টেকআপ কৰিম আজি আমি জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীৰ ৰিপৰ্টটো কেবিনেটত পুংখানুপুংখভাৱে আমি আলোচনা কৰিলো আৰু আলোচনা কৰাৰ পিছত ইয়াত টুটেল আৰু এই আমি ৰূপায়নৰ বাবে অনুমোদন কৰিছো অৰ্থাৎ জাষ্টিছ বিপ্লৱ শৰ্মা কমিটীৰ সাতসট্টিটা অনুমোদনৰ বিপৰীতে সাতাৱন্নটা অনুমোদন আমি ৰূপায়ণ কৰাৰ বাবে সিদ্ধান্ত গ্ৰহণ কৰিছোঁ সদৌ অসম ছাত্ৰ সন্থা আৰু আন সংগঠনসমূহৰ লগত কথা পাতি আমি সাতাৱন্নটা ৰিকমেণ্ডেশ্যন দুহেজাৰ পঁচিছ চনৰ পোন্ধৰ এপ্ৰিলৰ আগতে আমি ৰূপায়ণ কৰাৰ বাবে আজি কেবিনেটে এটা ৰোডমেপ এটা আমি প্ৰস্তুত কৰিছোঁ কিন্তু আজি আমি ৰোডমেপকেইটাৰ ওপৰত বিশদ কথা আলোচনা কৰিব খোজা নাই গুৱাহাটীত গৈ তিনি চাৰিদিন পিছত আমি সাংবাদিক মেল পাতি কোনকেইটা সাতাৱন্নটা ৰিকমেণ্ডেশ্যন আমি কোন চাতে ৰিকমেণ্ড ইমপ্লিমেণ্ট কৰিব খুজিছোঁ তাৰ বিষয়ে আমি অৱগত কৰিম আৰু ইয়াৰ ভিতৰতে গ্ৰুপ অফ মিনিষ্টাৰছে সদৌ অসম ছাত্ৰ সন্থাৰ লগত কথা পাতি বাকী কি ধৰণে এই ফিফটিণ্ডেশ্যন আমি ইমপ্লিমেণ্ট কৰিম তাৰ বিষয়ে ঐক্যমত অহাৰ বাবে লৈছো বাকী যি দৰকাৰৰ পৰ্যায়ত সেইকেইটা পৰ্যায়ক্ৰমে আমি ভাৰত চৰকাৰৰ লগত টেকআপ কৰিবৰ বাবে সিদ্ধান্ত লৈছোঁ ইয়াৰ এটা দুটা ৰিকমেণ্ডেশ্যন ইতিমধ্যে ভাৰত চৰকাৰে ৰূপায়ণো কৰিছে আৰু এই বিষয়ে বাকী দহটা ৰিকমেণ্ডেশ্যন আমি ভাৰত চৰকাৰৰ লগত আলোচনা কৰি সময় উচিত সিদ্ধান্ত লোৱাৰ বাবে চেষ্টা কৰিম অৰ্থাৎ আজি যদি আমি ক'ব যাওঁ বিপ্লৱ শৰ্মা কমিটীৰ ট'টেল ৰিপৰ্ট আছিল ছিক্সটি চেভেন তাৰে সাতাৱন্নটা আমি ইমপ্লিমেণ্ট কৰিম ইমপ্লিমেণ্টেশ্যনৰ পৰ্যায়ত যাওঁতে জনজাতীয় ভাষা সংস্কৃতি এইবিলাকৰ ওপৰত যাতে আঘাত নপৰে তাৰ কাৰণে আমি ছিক্স চিডিউলত যিবিলাক অথৰিটি আছে ডিমা হাছাও কাৰ্বি আংলং আৰু বড়োলেণ্ড তেওঁলোকৰ অনুমতি লোৱাৰ পিছতহে সেই অঞ্চলবিলাকত এই ৰিকমেণ্ডেশ্যনবিলাক আমি ইমপ্লিমেণ্ট কৰিম তেনেকে ভাষাৰ ক্ষেত্ৰত কেইটামান ৰিকমেণ্ডেশ্যন ইমপ্লিমেণ্ট কৰাৰ আগতে আমি বৰাক উপত্যকা ৰাইজৰো অনুমতি ল'ব লাগিব কিন্তু বাকী ৰিকমেণ্ডেশ্যন ছিক্স চিডিউল আৰু বৰাক উপত্যকাক বাদ দিলে সাতাৱন্নটা ৰিকমেণ্ডেশ্যন আমি লগে লগে আমি ইমপ্লিমেণ্ট কৰিম বাকী যিকেইটা ৰিকমেণ্ডেশ্যন সংবেদনশীলতাৰ কাৰণে বৰাক উপত্যকা আৰু ছিক্স চিডিউলত পোনচাতে ৰিক'মেণ্ড কৰিব নোৱাৰি আলোচনা নকৰাকৈ সেইকেইটাৰ বিষয়েও আমি সদৌ অসম ছাত্ৰ সন্থাক বিশ্বাসত লৈ আমি সেই ক্ষেত্ৰত আমি আগবাঢ়িম এক প্ৰকাৰ ক'ব গ'লে বহুদিনে অসমৰ ৰাইজে অপেক্ষা কৰি আছিল যে বিপ্লৱ শৰ্মা কমিটীৰ ৰিপ'ৰ্ট কেতিয়া ৰূপায়ণ হ'ব আজিৰ পৰা এটা ৰূপায়ণৰ যিটো প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়া আৰম্ভ হ'ল ফিফটি চেভেন ৰিকমেণ্ডেশ্যন আমি পোন্ধৰ এপ্ৰিল দুহেজাৰ পঁচিছৰ ভিতৰত আমি ইমপ্লিমেণ্ট কৰি দিম বাকী দহটা চেণ্ট্ৰেল গভৰ্ণমেণ্ট ৰিলেটেড ৰিকমেণ্ডেশ্যন সেইটো মই দিল্লীৰ লগত কথা পাতি সময় উচিত সিদ্ধান্ত লোৱাৰ বাবে আমি প্ৰচেষ্টা কৰিম আছিল অসমৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ মন্তব্য এতিয়া জানো আহক বুজোৱা হওক অসম চুক্তিৰ স্বয়নং দফা কি কেনেকৈ ৰূপায়ণ কৰিব পৰা যায় কেনেকৈ কিছু কথা ৰূপায়ণ কেন্দ্ৰীয় চৰকাৰে পাৰিব কিছু কথাৰ ৰূপায়ণ অসম চৰকাৰে পাৰিব ক্লছ ছিক্স অসম চুক্তিৰ ক্লছ ছিক্সত কি লিখা আছিলে ক্লছ ছিক্সত লিখা আছিল কনষ্টিটিউচনেল লেজিছলেটিভ এণ্ড এডমিনিষ্ট্ৰেটিভ ছেফ গাৰ্ডছ এজ মে বি এপ্ৰপ্ৰিয়েট চেল্ভ বি প্ৰভাইডেড টু প্ৰটেক্ট প্ৰিজাৰ্ভ এণ্ড প্ৰম'ট দ্য কালচাৰেল ছ'চিয়েল লিংগুৱেষ্টিক আইডেণ্টিটি এণ্ড হেৰিটেজ অফ আছামিজ পিপুল কোড আন কোড আছামিজ পিপুল অসমীয়া লোকসকলৰ অসমত বসবাস কৰা অসমীয়া লোকসকলৰ যি সংস্কৃতি সামাজিক ভাষিক পৰিচয় আৰু তথা যি ঐতিহ্য সংস্কৃতি ৰক্ষা ভাষিক পৰিচয় ৰক্ষা সামাজিক পৰিচয় ৰক্ষা আৰু ঐতিহ্য ৰক্ষাৰ কাৰণে কিছু সাংবিধানিক বিধায়িনী আৰু এডমিনিষ্ট্ৰেটিভ সুৰক্ষা প্ৰদান কৰা হ'ব সাংবিধানিক সুৰক্ষা প্ৰদান কৰিবলৈ হ'লে স্বাভাৱিকতে কেন্দ্ৰীয় চৰকাৰৰ হস্তক্ষেপ লাগিব লোকসভাত আইন প্ৰণয়ন কৰিব লাগিব আৰু মুখ্যমন্ত্ৰীৰ ভাষ্য আপোনালোকে শুনিলেই মুখ্যমন্ত্ৰীয়ে স্পষ্ট কৰি দিছে সাতাৱন্নটা অনুমোদন এই যি পৰামৰ্শ ছয় নং দফা ৰূপায়ণ কমিটিৰ প্ৰতিবেদনত যি পৰামৰ্শ প্ৰদান কৰা আছিল সাতাৱন্নটা ৰাজ্য চৰকাৰে সেই সাতাৱন্নটা পৰামৰ্শ কাৰ্যকৰী কৰিব আৰু সেই সাতাৱন্নটা পৰামৰ্শত ইতিমধ্যে অনুমোদন ৰাজ্যিক কেবিনেটে প্ৰদান কৰিছে বাকী দহটাত কি হ'ব সেই বিষয় লৈ আহিম আৰু দুহেজাৰ পঁচিছ চনৰ পোন্ধৰ এপ্ৰিলৰ ভিতৰত এই অসম চুক্তিৰ পঁচাশী শতাংশ ৰূপায়ণ হ'ল বুলি এক প্ৰকাৰ ক'ব পৰা যায় কাৰণ অসম চুক্তি ৰূপায়ণ কৰিবলৈ যি সাতষষ্ঠিটা পৰামৰ্শ বিপ্লৱ শৰ্মা কমিটিয়ে প্ৰদান কৰিছিল সেই পৰামৰ্শৰ সাতাৱন্নটা অসম চৰকাৰে ৰূপায়ণ কৰিব এতিয়া কোনকেইটা কৰিব কোনকেইটা না নকৰিব সেয়া তেওঁ গুৱাহাটীলৈ আহি কিছুদিনৰ পিছত সংবাদমেল সম্বোধন কৰি বিশদভাৱে জনাব অসম যিখন বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন আছিলে প্ৰথম কথা হৈছে বিপ্লৱ শৰ্মা কমিটিখন গঠন কৰিছিল কেন্দ্ৰীয় গৃহ মন্ত্ৰণালয়ে দুহেজাৰ ঊনৈছ চনত দুহেজাৰ ঊনৈছ চনত গঠন কৰিছিল এখন হাই লেভেল কমিটি আচুৰ মুখ্য উপদেষ্টা স সভাপতি সম্পাদক সদস্য আছিলে তাৰ সমান্তৰালীয় বুদ্ধিজীৱীসকল সদস্য আছিলে অধিবক্তা জ্যেষ্ঠ অধিবক্তা সদস্য আছিলে দীঘলীয়া এখন তালিকা সদস্যসকলৰ আৰু তেওঁলোকক অসম চুক্তিৰ স্বয়নং দফা ৰূপায়ণ কৰিবলৈ যি পৰামৰ্শ সেই পৰামৰ্শসমূহ আগবঢ়োৱাৰ মেণ্ডেট প্ৰদান কৰা হৈছিলে আৰু দুহেজাৰ বিছ চনত দুহেজাৰ বিছ চনৰ ফেব্ৰুৱাৰীত নিজাববীয়াকৈ কমিটিখনে নিজৰ প্ৰতিবেদন গৃহ মন্ত্ৰণালয়ত জমা নকৰিলে সৰ্বানন্দ সোণোৱালক অসম চৰকাৰক সেই প্ৰতিবেদন জমা কৰা হ'ল আৰু বিভিন্ন সময়ত আমি বাতৰি পৰিৱেশন কৰোঁ বিভিন্ন সময়ত আমি প্ৰশ্ন উত্থাপন কৰোঁ বিশ্লেষণ কৰোঁ আজি কিছুদিনৰ আগতে এক বিশ্লেষণ আগবঢ়াইছিলোঁ য'ত আমি প্ৰশ্ন কৰিছিলোঁ অসম বিপ্লৱ শৰ্মা কমিটীৰ যিখন প্ৰতিবেদন দিল্লীলৈ কিয় প্ৰেৰণ কৰা নহ'ল কেন্দ্ৰীয় গৃহ মন্ত্ৰালয়লৈ কিয় প্ৰেৰণ কৰা নহ'ল ৰাজ্য চৰকাৰৰ পৰ্যায়তে কিয় সেই পৰি প্ৰতি প্ৰতিবেদনখন ওলমি থাকিলে এনেবোৰ প্ৰশ্ন আমি বিভিন্ন সময়ত কৰিছিলোঁ আৰু চৰকাৰখনক আজি তাৰ প্ৰত্যুত্তৰ দিছে মুখ্যমন্ত্ৰীগৰাকীয়ে তেওঁ কৈছে বিপ্লৱ শৰ্মা কমিটীৰ প্ৰতিবেদনতে লিখা আছে অসম চৰকাৰে সেই প্ৰতিবেদনখন পৰীক্ষা নিৰীক্ষা কৰিবলৈ প্ৰতিবেদনৰ আইনী বিষয়সমূহ আইনী কাৰ আইনীভাৱে কাৰ্যকৰী কৰিব পৰা যাবনে নাই সেইবোৰ চালি জাৰি চাবলৈ পৰীক্ষা নিৰীক্ষা কৰিবলৈ তিনি বছৰৰ সময় ৰাজ্য চৰকাৰে বিচাৰিছিল আৰু ন্যায়াধীশ শৰ্মাৰ কমিটিখনে নেতৃত্বৰ কমিটিখনে সেই তিনি বছৰৰ সময় সেই পৰীক্ষা নিৰীক্ষাসমূহ কৰি চাবলৈ প্ৰদান কৰিছিল গতিকে যোৱা তিনিৰ পৰা চাৰি বছৰত প্ৰতিবেদনখনৰ যিসমূহ দফা সেইসমূহ দফাৰ কাৰ্যকৰীকৰণৰ দিশত কি বাধা আহিব পাৰে সেইবোৰ চালি জাৰি চোৱা হ'ল চালি জাৰি চাই মুখ্যমন্ত্ৰীয়ে ক'ব বিচাৰিছে সাতাৱন্নটা ট'টেল সাতষষ্ঠিটা ৰিকমেণ্ডেশ্যন তাৰে সাতাৱন্নটা এনে ৰিকমেণ্ডেশ্যন ওলাল যিকেইটা ৰাজ্য চৰকাৰে প্ৰণয়ন কৰিব পাৰে গতিকে ৰাজ্য চৰকাৰ প্ৰণয়ন কৰাৰ দিশত আগবাঢ়িছে মন কৰিব দীঘলীয়া এখন প্ৰতিবেদন এশ সাতচল্লিছ পৰ্যায়ৰ এখন প্ৰতিবেদন প্ৰতিবেদনখনত সকলো উল্লেখ আছে মেথডল'জি উল্লেখ আছে কেনেকৈ প্ৰতিবেদনখন প্ৰস্তুত কৰা হ'ল কাৰ লগত কথা পতা হ'ল কোনে কি পৰামৰ্শ প্ৰদান কৰিলে তাৰপিছত বেকগ্ৰাউণ্ডটো কি অসমৰ জনগাঁথনি কেনেধৰণৰ অসমৰ জনসংখ্যা কেনেধৰণে বৃদ্ধি পাইছে ইত্যাদি ইত্যাদি বিভিন্ন কথা সন্নিৱিষ্ট কৰা আছে আৰু প্ৰায় পঞ্চল্লিছ চিয়াল্লিছ প্ৰতিষ্ঠামানৰ পৰামৰ্শসমূহ এটা এটাকৈ দিয়া হৈছে সদৌশেষত অসম চুক্তিখনো সন্নিৱিষ্ট কৰা হৈছে আৰু সদৌ শেষত সকলোৰে হস্তা যি স্বাক্ষৰ স্বাক্ষৰ সেই প্ৰতিবেদনখনত মাৰি বিপ্লৱ শৰ্মা কমিটিয়ে প্ৰতিবেদনখন সৰ্বানন্দ সোণোৱালৰ হাতত গতাইছিলে সেয়া হৈছে প্ৰতিবেদনৰ কাহিনী যি কি নহওক আমাৰ হাতত প্ৰতিবেদনৰ এটা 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 ক্ৰাক্স এটা আছে প্ৰতিবেদনৰখন ডিটেইল নাথাকিলেও প্ৰতিবেদনখনত কি কি পৰামৰ্শ আগবঢ়োৱা হৈছিল সেই পৰামৰ্শসমূহ চমুকৈ থোৰতে লিখি থোৱা আছে গতিকে প্ৰতিবেদনৰ প্ৰথমটো পৰামৰ্শই আছিলে অসমীয়া মানুহৰ সংখ্যা কাৰণ মন কৰিব ক্লছ ছিক্সত অসমীয়া মানুহ প্ৰেছটো ব্যৱহাৰ কৰা হৈছে আছাম ইজ পিপুল এতিয়া বিপ্লৱ শৰ্মাই প্ৰতি প্ৰতিবেদনখনত কোৱা হৈছে ঊনৈছশ একাৱন্ন চনৰ এক জানুৱাৰীৰ পূৰ্বে অসমত যিসকলে বসবাস কৰি আছে তেওঁলোককে অসমীয়া লোক বা অসমীয়া মানুহৰ স্বীকৃতি সাংবিধানিক স্বীকৃতি প্ৰদান কৰিব লাগে এই যি অসমীয়া মানুহৰ সাংবিধানিক স্বীকৃতি এই স্বীকৃতি কিন্তু বিধানসভাই প্ৰদান কৰিব নোৱাৰিব এই স্বীকৃতি প্ৰদান কৰিব পাৰিব কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয়ভাৱে এখন আইন প্ৰণয়ন কৰি বৰ্তমান ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চৰ পূৰ্বত যিসকল অসমলৈ আহিলে তেওঁলোকক ভাৰতীয় নাগৰিক বুলি গণ্য কৰা হয় বিপ্লৱ শৰ্মা কমিটিয়ে বিচাৰিছে এই বেচ ইয়াৰটো একাৱন্ন চনৰ এক জানুৱাৰী হওকগৈ আৰু তাৰ সমান্তৰালে ওঠৰশ ছাব্বিছ চনৰ পূৰ্বৰসকল খিলঞ্জীয়া কৰিব লাগে বুলি পৰামৰ্শ বহুত আহিছিল বুলি কমিটিৰ প্ৰতিবেদনত উল্লেখ আছে কিন্তু ঊনৈছশ ছাব্বিছৰ পৰা ঊনৈছশ একাৱন্ন চনৰ ভিতৰত যিসকল আহিছিল তেওঁলোককো অসমীয়া মানুহৰ যি বৃত্ত সাংবিধানিক বৃত্ত এটা হ'ব প্ৰস্তাৱিত সেই তাত তাত অন্তৰ্ভুক্ত কৰিব লাগে বুলি কমিটিৰ প্ৰতিবেদনত উল্লেখ আছে অৰ্থাৎ অসমীয়া মানুহ কোন হ'ব যিসকলে সাংবিধানিক সুৰক্ষা পাব যিসকলে অসমত ভূমি ক্ৰয় কৰা বা অন্যান্য সুবিধাসমূহ সাংবিধানিক সুৰক্ষাসমূহ লাভ কৰিব সেইসকল অসমীয়া মানুহ অসমত এক জানুৱাৰী ঊনৈছশ একান্ন চনৰ পূৰ্বৰ পৰাই বসবাস কৰি থাকিব লাগিব এইটোৱে হৈছে মূল কথা অসমীয়া মানুহ কোন সেই অসমীয়া মানুহ কোন সেইটো নিৰূপণ কৰিব পাৰিলেই অসম চুক্তি ৰূপায়ণ কমিটিৰ বাকীকেইটা পৰামৰ্শ স্বয়ংক্ৰিয়ভাৱে কাৰ্যকৰী হৈ পৰিব কিন্তু এইটো যিহেতু অসম চৰকাৰে ৰূপায়ণ কৰিব নোৱাৰে এইটো ৰূপায়ণ কৰিবলৈ প্ৰেৰণ কৰিব লাগিব কেন্দ্ৰীয় চৰকাৰলৈ কেন্দ্ৰীয় চৰকাৰে কেনেভাৱে ৰূপায়ণ কৰে সেয়া সময়ত গম পোৱা যাব তাৰপিছত যিবোৰ ঐতিহ্য ইতিহাসে গৰকা অসমৰ স্থানসমূহ সেইবোৰ প্ৰিজাৰ্ভ কৰাৰ কথা বিপ্লৱ শৰ্মা কমিটিয়ে কৰিছে সেইসমূহ প্ৰিজাৰ্ভেশ্যনৰ ক্ষেত্ৰত অসম চৰকাৰে ইতিমধ্যে এখন আইন প্ৰণয়ন কৰিছে আৰু কে আইন প্ৰণয়ন কৰি সেইখিনি কৰিব পৰা যাব আৰু ভাষা ৰক্ষা সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰত যিসমূহ বা ভাষা ৰক্ষা সংস্কৃতি ৰক্ষাৰ ক্ষেত্ৰত যিসমূহ ৰাজ্যিকভাৱে আইন প্ৰণয়ন কৰিব পৰা যায় বা কেবিনেটে সিদ্ধান্ত গ্ৰহণ কৰি পদক্ষেপ ল'ব পাৰে সেইখিনি ৰাজ্যিক কেবিনেটে ল'ব যি ধৰ যেনে উদাহৰণস্বৰূপে অফিচিয়েল লেংগুৱেজ এক্ট নাইণ্টিন ছিক্সটি অনুসৰি বৰাকভেলীক বাদ দি অসমৰ আন আন প্ৰান্তত অসমীয়া ভাষা ৰাজ্যিক ভাষা হিচাপে স্বীকৃতি লাভ কৰিব আৰু স্বীকৃতি লাভ ইতিমধ্যে কৰিছে ষাঠি চনত আৰু তাৰপিছত সেই আইনখনত যিখিনি কথা লিখা আছে সেইখিনি কাৰ্যকৰীকৰণৰ কথা বিপ্লৱ শৰ্মা কমিটিত লিখা আছে সেইখিনি ৰাজ্য চৰকাৰৰ তৰফৰ পৰাই কৰিব পৰা যাব তাৰপিছত পলিটিকেল ছেফগাৰ্ডৰ কথা যিটো উল্লেখ আছে বিশেষকৈ পয়ষষ্ঠি শতাংশৰ পৰা এশ শতাংশ আসন সংৰক্ষণ বিধানসভা আৰু পাৰ্লিয়ামেণ্টত সেই কাম কিন্তু ৰাজ্য চৰকাৰে কৰিব নোৱাৰিব পাৰ্লিয়ামেণ্টত আসন সংৰক্ষণ অসমীয়া মানুহৰ কাৰণে বিধানসভাত আসন সংৰক্ষণ অসমীয়া মানুহৰ কাৰণে বৰ্তমান যি এছ টি এছ টি সংৰক্ষণ সংৰক্ষিত আসনসমূহ আছে এইসমূহ আসনক স্পৰ্শ নকৰাকৈ অতিৰিক্তভাৱে অসমীয়া মানুহৰ কাৰণে আসন সংৰক্ষণ তাকো পঁষষ্ঠিৰ পৰা এশ শতাংশ এই সিদ্ধান্ত কেন্দ্ৰীয়ভাৱে আইন প্ৰণয়ন কৰি কেন্দ্ৰীয় চৰকাৰে ল'ব লাগিব এই সিদ্ধান্ত ৰাজ্য চৰকাৰে ল'ব নোৱাৰিব ৰাজ্য চৰকাৰৰ আওতাৰ বিষয় নহয় অসমত উচ্চ সদন গ্ৰহণৰ বিষয়টো অসম সেই সন্দৰ্ভতো অসম চৰকাৰে সিদ্ধান্ত গ্ৰহণ কৰিব নোৱাৰিব এই সিদ্ধান্তও কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিব লাগিব ঊনৈছশ একাৱন্ন চন ভিত্তিবৰ্ষ হ'ব লাগে কন ই নিৰ্বাচনসমূহৰ কাৰণে অৰ্থাৎ ঊনৈছশ একাৱন্ন চনৰ এক জানুৱাৰী পূৰ্বৰ পৰা অসমত বসবাস কৰি থকা লোকসকলে নিৰ্বাচনত অৱতীৰ্ণ হোৱাৰ অনুমতি পাব লাগে এই সন্দৰ্ভতো আইন কেন্দ্ৰীয় চৰকাৰে প্ৰণয়ন কৰিব পাৰিব ইনাৰ লাইন পাৰ্মিট ইনাৰলাইন পাৰ্মিট অসমত প্ৰযোজ্য হৈ আছিল কিন্তু দুহেজাৰ ন চনৰ ডিচেম্বৰত নাগৰিকত্ব সংশোধনী বিলখন গৃহীত কৰাৰ এদিন আগত কেন্দ্ৰীয় চৰকাৰে এখন আইন প্ৰণয়ন কৰি ইষ্ট ইষ্টাৰ্ণ বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন এইটিন চেভেণ্টি থ্ৰীৰ যিখন ন'টিফিকেশ্যন যিখন ন'টিফিকেশ্যনত অসমৰ বিভিন্ন জিলাৰ নাম অন্তৰ্ভুক্ত হৈ আছিলে সেই জিলাসমূহৰ নাম আঁতৰাই মণিপুৰক অন্তৰ্ভুক্ত কৰা হৈছিলে গতিকে আই এল পি কাৰ্যকৰী ৰূপত ঊনৈছশ ওঠৰশ তেসত্তৰ চনৰ পৰা ঊনৈছশ পঁয়ত্ৰিছ চনলৈ অসমত আছিলে আৰু অন পেপাৰ দুহেজাৰ ঊনৈছ চনলৈকে আছিলে কিন্তু দুহেজাৰ ঊনৈছ চনত এখন গেজেট নটিফিকেশ্যনৰ যোগেদি অসমৰ নামটো আই এল পিৰ পৰা আঁতৰাই পঠোৱা হ'ল বা বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন নাই এইটিন চেভেণ্টি থ্ৰিৰ পৰা আঁতৰোৱা হ'ল গতিকে পুনৰ অসমত আই এল পি প্ৰযোজ্য ৰূপায়ণ কৰাৰ কথা বিপ্লৱ শৰ্মা কমিটিত কোৱা হৈছে আই এল পিৰ সন্দৰ্ভতো ইতিমধ্যে উচ্চতম ন্যায়ালয়ত এটা গোচৰ চলি আছে গতিকে বিবেচনা দিনত এটা বিষয় সেই বিষয়টোৰ সন্দৰ্ভত উচ্চতম ন্যায়ালয়ে সিদ্ধান্ত গ্ৰহণ কৰিব তাৰপিছত চাকৰিৰ ক্ষেত্ৰত সংৰক্ষণৰ কথা কোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ চাকৰিসমূহতো বিশেষকৈ গ্ৰুপ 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 ডি আৰু গ্ৰুপ চিত এশ শতাংশ সংৰক্ষণৰ কথা কোৱা হৈছে বিষয়া পৰ্যায়ৰ চাকৰিসমূহতো আশী শতাংশ সংৰক্ষণৰ কথা কোৱা হৈছে কেন্দ্ৰীয় চৰকাৰৰ অসমত কেন্দ্ৰীয় চৰকাৰৰ প্ৰতিষ্ঠানবোৰত চাকৰি সংৰক্ষণৰ ব্যৱস্থাৰ সন্দৰ্ভত যি পদক্ষেপ গ্ৰহণ কৰা হ'ব সেই পদক্ষেপ ৰাজ্য চৰকাৰে নহয় কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিব লাগিব ৰাজ্যৰ চাকৰিসমূহৰ ক্ষেত্ৰত ৰাজ্য চৰকাৰে নিজাববীয়াকৈ পদক্ষেপ গ্ৰহণ কৰিব পাৰিব ৰাজ্যৰ চাকৰিসমূহৰ ক্ষেত্ৰত অসমীয়া মানুহৰ কাৰণে যাতে চাকৰি এশ শতাংশই সংৰক্ষিত হৈ থাকে সেই সন্দৰ্ভত ৰাজ্য চৰকাৰে আইন প্ৰণয়ন কৰিব পাৰিব চাগৈ অনাগত সময়ত বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনৰ যিহেতু পঁচাশী শতাংশ তেওঁলোকে ৰূপায়ণ কৰিম বুলি মুখ্যমন্ত্ৰীয়ে দাবী কৰিছে গতিকে চাকৰি সংৰক্ষণৰ ক্ষেত্ৰত চাগে কিছু ৰেগুলেশ্যনছ বা কিছু নিয়ম আনিব অসম চৰকাৰে যাৰ যোগেদি অসমীয়াৰ কাৰণে চাকৰি সংৰক্ষিত হ'ব কিন্তু মূল বিষয়টো অসমীয়া কোন সেইটো কিন্তু তাৰ সংজ্ঞা কিন্তু নিৰ্ধাৰণ কৰিব আইনীভাৱে সাংবিধানিকভাৱে নিৰ্ধাৰণ কৰিব পাৰিব কেন্দ্ৰীয় চৰকাৰেহে সেইটোৱেই হৈছে আত্মা বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদনৰ সেই আত্মাটো সেই অসমীয়া কোন সেই সংজ্ঞা নিৰূপণ কৰিব পাৰিলেই বাকীকেইটা যিকেইটাৰ পৰামৰ্শ সেইকেইটা পৰামৰ্শ ৰূপায়ণ কৰাৰ ক্ষেত্ৰত অসুবিধাৰ সৃষ্টি নহ'ব ভূমিৰ ক্ষেত্ৰত ভূমি অধিকাৰৰ ক্ষেত্ৰত যদিওবা হস্ত অনুসূচিত অৰ্থ অসমক অন্তৰ্ভুক্ত কৰাৰ বিষয়টো কেন্দ্ৰীয় কেন্দ্ৰীয়ভাৱে সেই সন্দৰ্ভত ৰাই কেন্দ্ৰীয় চৰকাৰে সিদ্ধান্ত ল'ব লাগিব বা অসমক অসমৰ ছয় জনগোষ্ঠীক জনজাতিকৰণৰ জনজাতিৰ মৰ্যাদা প্ৰদান কৰি অসমক ট্ৰাইবেল ষ্টেটৰ মৰ্যাদা প্ৰদান কৰাৰ যি সিদ্ধান্ত সেই সিদ্ধান্ত কেন্দ্ৰীয় চৰকাৰে গ্ৰহণ কৰিব পাৰিব কিন্তু ভূমি ক্ৰয় বিক্ৰয় ইত্যাদি ভূমি এটা ৰাজ্য চৰকাৰৰ বিষয় ভূমি ক্ৰয় বিক্ৰয় ইত্যাদিত বা ভূমি বিশেষ সম্প্ৰদায় বিশেষ সম্প্ৰদায়লৈকে আন এক বিশেষ সম্প্ৰদায়ৰ লোককহে বিক্ৰী কৰিব পাৰিব বা যি যি বা ভূমি কেনা কিনা বিচাৰ সিদ্ধান্তত কিছু কিছু এটা পৰ্যায়লৈ কিছু পদক্ষেপ ৰাজ্য চৰকাৰে ৰাজ্যিকভাৱে বিধানসভাত আইন প্ৰণয়ন কৰি ল'ব পাৰিব গতিকে তাৰ সমান্তৰালকৈ বিপ্লৱ শৰ্মা কমিটিয়ে অসমীয়া লোকসকলক তিনি বছৰৰ ভিতৰত মাটিৰ পট্টা প্ৰদানৰ এক পৰামৰ্শ আগবঢ়াইছিল মাটিৰ পট্টা প্ৰদানৰ ক্ষেত্ৰত কিছু বিশেষ সিদ্ধান্ত অসম চৰকাৰৰ পৰ্যায়ত ল'ব পৰা যাব গতিকে কিছু সিদ্ধান্ত ল'ব পাৰিব কিন্তু মূল মূল যিকেইটা সিদ্ধান্ত কাৰণ অসম চুক্তিখন স্বাক্ষৰ হৈছিলে কেন্দ্ৰীয় চৰকাৰ আৰু সদৌ অসম ছাত্ৰ সন্থাৰ মাজত সদৌ অসম ছাত্ৰ সন্থা অসম গণ পৰিষদ আৰু কেন্দ্ৰীয় চৰকাৰৰ মাজত গতিকে যিকেইটা মূল বিষয় যিকেইটা মূল বিষয় যিকেইটা বিষয় ৰূপায়ণ কৰিলে অসম চুক্তিখন আক্ষৰিক অৰ্থত সঁচা অৰ্থত ইন লেটাৰি ইন লেটাৰ স্পিৰিট কাৰ্যকৰী কৰা হ'ব সেইকেইটা বিষয় কিন্তু কেন্দ্ৰীয় চৰকাৰে সেইকেইটা বিষয় হাতত ল'ব লাগিব কেন্দ্ৰীয় চৰকাৰে কেন্দ্ৰীয়ভাৱে লোকসভাত আইন প্ৰণয়ন কৰি সাংবিধানিক সংবিধান সংশোধন কৰি সেইকেইটা বিষয় ৰূপায়ণ কৰিব লাগিব আৰু বাকী ৰা ৰাজ্য চৰকাৰৰ পৰ্যায়ত যিকেইটা বিষয় ৰূপায়ণ কৰিব লাগে সেইকেইটা বিষয় ৰূপায়ণ কৰিবলৈ আগবাঢ়িছে অসম চৰকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নেতৃত্বত ঊনৈছশ পঁচাশী চনৰ পোন্ধৰ আগষ্টত স্বাক্ষৰিত সেই চুক্তিখন চল্লিছ বছৰৰ পিছত চল্লিছ বছৰৰ পিছত চুক্তিখন ৰূপায়ণ হোৱাৰ চল্লিছ বছৰৰ পিছত ৰাজ্য চৰকাৰে যিকেইটা নিজাকৈ পাৰে মুখ্যমন্ত্ৰীয়ে দাবী কৰা মতে সাতাৱন্নটা পৰামৰ্শ ৰাজ্য চৰকাৰে ৰূপায়ণ কৰিব পাৰিব সেইকেইটা পৰামৰ্শ এটলিষ্ট সেইকেইটা পৰামৰ্শ ৰূপায়ণৰ দিশত অসম চৰকাৰ আগবাঢ়িছে বাকী যিকেইটা মূল মূল পৰামৰ্শকেইটা যিকেইটা পৰামৰ্শ ৰূপায়ণ হ'লে আচল অৰ্থত অসম চুক্তিৰ ছয়নং দফা ৰূপায়ণ হ'ব বুলি ক'ব পৰা যায় সেইকেইটা পৰামৰ্শ কমিটিয়ে প্ৰতিবেদন জমা কৰাৰ চাৰি বছৰৰ পিছত অসম চৰকাৰে কেন্দ্ৰীয় চৰকাৰলৈ প্ৰেৰণ কৰিব আৰু কেন্দ্ৰীয় চৰকাৰে সেই বাকী থকা পৰামৰ্শকেইটা ফিফটিন পাৰ্চেণ্ট দহটা পৰামৰ্শৰ ক্ষেত্ৰত কি সিদ্ধান্ত গ্ৰহণ কৰে সেয়া সময়ত গম পোৱা যাব প্ৰিয়দৰ্শক আজি কিছুদিনৰ আগতে আমি অসম চৰকাৰৰ অসম চুক্তিৰ ছয়নং দফা সন্দৰ্ভত এক বিশ্লেষণ আগবঢ়াইছিলোঁ সেই বিশ্লেষণৰ আপোনালোকে সঁহাৰি জনাইছিলে সেই বিশ্লেষণৰ আমি অৱকাশ পাইছিলোঁ কাৰণ অসম চুক্তি ৰূপায়ণ মন্ত্ৰী অতুল বৰাই বিধানসভাৰ মজিয়াত বিপ্লৱ শৰ্মা কমিটিৰ প্ৰতিবেদন ৰূপায়ণৰ সন্দৰ্ভত বহুকেইটা মন্তব্য কৰিছিল কিন্তু তেওঁ যি মন্তব্য কৰিছিল তাৰ বিপৰীত মন্ত মন্তব্য আজি অসমৰ মুখ্যমন্ত্ৰীয়ে কৰা পৰিলক্ষিত হৈছে এক ডাঙৰ খবৰ যিটো খবৰে শিৰোনাম দখল কৰিব বা ইতিমধ্যে কৰিলেই অসম চুক্তিৰ ছয় নং দফাৰ ৰূপায়ণৰ ক্ষেত্ৰত বিশেষ কিছুমান পদক্ষেপ গ্ৰহণ কৰিব অসম চৰকাৰে অসম চুক্তিৰ ছয় নং দফাৰ পঁচাশী শতাংশ অসম চু চৰকাৰে ৰূপায়ণ কৰাৰ দিশত আগবাঢ়িছে বাকী পোন্ধৰ শতাংশ কেন্দ্ৰীয় চৰকাৰলৈ ঠেলিছে কেন্দ্ৰীয় চৰকাৰে কেতিয়া ৰূপায়ণ কৰি লক্ষণীয় হ'ব প্ৰিয়দৰ্শক এতিয়ালৈ মই এৰিব লাগিব এই বিশ্লেষণ কেনে পালে জনাব তাৰ সমান্তৰালকৈ আমাৰ সৈতে সংযুক্ত হওক আহ্বান জনাম মন্তব্য কৰক প্ৰত্যুত্তৰ দিয়ক আমাৰ ইউটিউব চেনেলৰ ফেচবুক পেজৰ যোগেদি আমাৰ সৈতে সংযুক্ত হওক মন্তব্য কৰক আপোনালোকে কি ভাবে কেনেকৈ অসম চুক্তি স্বয়নং দফা ৰূপায়ণ কৰিব পৰা যায় অসমীয়াৰ সংজ্ঞা কি হ'ব পাৰে ঊনৈছশ একাৱন্ন চনৰ পোন্ধৰ এক জানুৱাৰীৰ পূৰ্বৰে পৰা পূৰ্বৰে পৰা অসমত বসবাস কৰি থকা লোকসকলক অসমীয়াৰ সংজ্ঞা নিৰূপণ অসমীয়া বুলি নিৰ্ধাৰিত কৰিলে সাংবিধানিক সাংবিধানিকভাৱে কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত কি কি অসুবিধা আহিব পাৰে কাৰণ ইতিমধ্যেই অসম চুক্তিৰ যোগেদি অসম চুক্তিৰ যোগেদি ইতিমধ্যেই ঊনৈছশ এসত্তৰ চনৰ পঁচিছ মাৰ্চলৈকে বাংলাদেশৰ পৰা প্ৰৱজিত লোকক ভাৰতীয় নাগৰিক হিচাপে অসমত গ্ৰহণ কৰা হ'লেই গতিকে তেওঁলোকক যিহেতু ভাৰতীয় নাগৰিক হিচাপে গ্ৰহণ কৰা হ'ল গতিকে খিলঞ্জীয়াৰ সংজ্ঞা আমি নিৰূপণ কৰাৰ ক্ষেত্ৰত যদি ঊনৈছশ একানব্বৈ চন একাৱন্ন চনটোক নাইণ্টিন ফিফটি ওৱানক ভিত্তিবৰ্ষ বুলি ধৰোঁ সেই ভিত্তি বৰ্ষটোক কাৰ্যকৰীকৰণৰ ক্ষেত্ৰত কিবা বাধা আহিব পাৰে নেকি নে সুকলমে কাৰ্যকৰীকৰণ কৰিব পৰা যাব নে এইটোৱেই শেষ শেষ উপায় সংকুচিত হৈ পৰা অসমীয়া জাতিক উদ্ধাৰ কৰিবলৈ কিভাৱে আপোনালোকে মন্তব্য কৰক নে জাতি গঠন প্ৰক্ৰিয়া অনন্তকাললৈ চলি থকা এক প্ৰক্ৰিয়া সেই প্ৰক্ৰিয়াত বিভিন্ন উপাদান সম বিভিন্ন কালখণ্ডত সংযুক্ত হ'ব নে কি আপোনালোকে কি ভাবে আমাৰ আপোনালোকৰ পৰা জানিব বিচাৰিম মন্তব্য কৰক বিশ্লেষণ আমাৰ বিশ্লেষণ কেনে পালে জনাওক অসম চুক্তিৰ স্বয়ং দফাৰ ৰূপায়ণ কমিটিৰ বাতৰি আমাৰ হাতলৈ যি ধৰণে আহিব আপোনালোকক জনাই যাম এতিয়া লৈ ৰিছোঁ দেশ বিশ্বৰা ৰাজ্যৰ সকলো বা বাতৰিৰ কাৰণে চাই থাকিব নিউজ এটিন অসম নৰ্থ ইষ্ট ধন্যবাদ